Guys, welcome back to my YouTube channel. মানে স্ট্রংলি ইন্ট্রোডাকশন দিব পাৰে বানপানীয়ে পুৰা অৱস্থা বেয়া কৰি দিছে। আজি ভিডিঅ'টো খাচ একো নাই, আমাৰ ঘৰৰ পানী, আমাৰ গাঁৱৰ অৱস্থাটো আপোনালোকে চাওক আৰু যোনে পাৰে সহায় কৰক, সকলোৱে উদ্ধাৰ কৰিবলৈ চেষ্টা কৰক আৰু ভগৱানকো প্ৰাৰ্থনা কৰক যাতে অতি সোনকালে কামপুৰৰ বাসীৰ কাৰণে পানীটো নাইকিয়া হয় আৰু অতি সোনকালে যাতে সকলোৱে আগৰ অৱস্থাত নিজৰ ঘৰত থাকিবলৈ জেগা পায়। কাৰণ চবটো শিবিৰ হিচাপে ৰাস্তাতহে আছে, মানুহবিলাকৰ বহুতেই বেছি কষ্ট হৈছে। আপোনালোকে পাৰিলে সহায় কৰিব। আমাৰ গাঁৱৰ অৱস্থাত গৰু ৰাস্তা পানী হ'বলৈ পোৱালি হৈছে, আমাৰ গাঁৱৰ অৱস্থা। কোন শুই আছে? লাডু চেলফি হৈ যায়। চাওক, আমাৰ গোটেই ৰাস্তাটোতে মানে মানুহ, গৰু ছাগলী মানুহ চব ৰাস্তাত টিপাল তৰি তৰি ঘৰ বনাই বনাই আছে। এয়া চাওক, চবৰ বাৰীত পানী। এয়া চাওক আমাৰ ঘৰৰ অৱস্থা, গতি কি হৈছে, মোৰ ৰুমততো আৰু যাবই নাই, ফুল পানী। এয়া দেখিছে য'ত ত'ত বস্তু থ'বলগীয়া আছে, বগাই ভাত হেৰি গৈ আছে আৰু বেগত ভৰাই ভৰাই থৈছোঁ মোৰ ৰুমৰ গোটেই কিতাপ পত্ৰ কাপোৰবিলাক চব এনেকৈ বেগত ভৰাই ভৰাই থৈছোঁ, তুলি লেপ চব এনেকৈ আছে। চাওক আমাৰ এইখিনি, ক'ত লাগি আছে, আমাৰ ঘৰতে এয়া জাল পাতি থৈছে, মাছো লাগি গ'ল। কি মাছ এইটো? অঁ, এইটো কাৰোৱে নেকি, বেলেগ এটাও লাগিছে। এইখিনি তেতিয়ালৈ ঢেৰ মাছ ওলাব এখন। আইতাটো পুৰা মাছ ধৰি ধৰি খায়। আমাৰ চোতাল চাওক কেনেকুৱা পানী হৈ আছে। এইফালে মোৰ ৰুমলৈ যায় এইখন দৰজাটো মানে পুৰা তিতি আছে। এইটো আমাৰ গোঁসাইঘৰৰ ওচৰত পৰা পানী। এইটো বাবা চাওক আমাৰ গতি পানী। এই পাখিটো পাকঘৰলৈ যাব নোৱাৰে,
মানে পানীটো ধুই দি যাবলৈ মানে বহুত দিগদাৰ, গা পা ধুই আহিছোঁ বেলেগৰ ঘৰত, আকৌ ভৰি চৰি লেতেৰা হ'ব, খচুৱাব এয়া আমাৰ পথাৰ সৰু সৰু আগত মাটিখিনি আছিলে, সেয়াতো একো কৰিব নোৱাৰিব, এইবাৰ মাটি ৰুব নোৱাৰিব। আৰু এইটো ছাৰে নদী দেউৰী গাঁও চব সমান সমান হৈ আছে পানীবিলাক, এয়া চাওক এয়া অৱস্থা। এই মানুহবিলাক ত্ৰিপাল তৰি তৰি আছে, সিটো ছাইডে মানে ৰাস্তা ওপৰতো বাগৰিছে, গোটেই পানীখিনিৰ লগত মানে নদীখন লাগি সমান সমান আছে, গম পোৱা নাই কোনটো ৰাস্তা কি কথা। আৰু ইয়াতে আমাৰ ৰিজুখুৰীহঁতৰ ঘৰটো গ'ল, ৰাস্তাতে আছে, দেখিছে চব। আপোনালোকে আশীৰ্বাদ কৰিব আৰু ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰিব যাতে এইফালে পানীবিলাক সোনকালে শুকায়। এয়া চাওক এইটো বনাই দিলি ন কালি, মজা এইটো আমাৰো খৰি নাইকিয়া।